নমস্কাৰ বন্ধুসকল, আপোনালোকক সকলোকে স্বাগতম জনাইছোঁ এডভান্স আসাম ফেমিলিলৈ। বন্ধুসকল, আপোনালোকৰ নিশ্চয় খবৰ ভালেই, মোৰো ভালেই। আজি আপোনালোকৰ বাবে বিশেষ ধৰণৰ এটা বহুত প্ৰয়োজনীয় ভিডিঅ' এটা লৈ আহিছোঁ, যিটো ভিডিঅ' চালে আপোনালোকে বহুত উপকৃত হ'ব বুলি মই ভাবোঁ। গতিকে চাই থাকিব দেই। এতিয়া ৰ'ব, মই দেখুৱাই আছোঁ বস্তু এটা। এইটো দেখিছেনে? এইটো কি বাৰু, ধৰিব পাৰিছেনে কিবা এটা? এইটো হৈছে চাবোন, আমি নিজে ঘৰতে বনোৱা চাবোন, একেবাৰে সহজ পদ্ধতিৰে বনোৱা চাবোন, নিম পাতৰ চাবোন। আৰু যিহেতু আমাৰ কাৰণে দৰকাৰ হৈ আছে, এই এটাই আছে চাবোন, শেষ হ'বলৈ হৈছে, গতিকে দৰকাৰী হৈ আছে। আৰু আজি ভাবিছোঁ বনাওঁ আৰু আপোনালোককো দেখুৱাম ভাবিছোঁ, গতিকে চাই থাকিব দেই কেনেদৰে বনাওঁ, কি কৰোঁ কি নাই, ষ্টেপ বাই ষ্টেপ সুন্দৰভাৱে দেখুৱাম আপোনালোকক, গতিকে চাই থাকিব। আৰু আপোনালোকেও ঘৰতে বনাব পাৰিব, আমাৰ ঘৰতে আছে নিম পাত গছ, এই দেখিছেনে? প্ৰথম ষ্টেপ ইয়াৰ পৰাই আৰম্ভ হ'ব। এতিয়া চাই থাকিব, কিন্তু ভিডিঅ'টোৰ শেষলৈকে চাই থাকিব। বলক এতিয়া মই নিম পাত পাৰোঁগৈ। ৰেডি কৰিয়ে থৈ দিছোঁ। বেছি নবনাওঁ, দৰকাৰ হ'লে বনাই লওঁ আৰু, কোনো ধৰণৰ ইয়াত কেমিকেল নাই। তাতে নিম পাতৰ চাবোন খৰ খুজতিৰ কাৰণে খুব ভাল নহয় জানো? বুঢ়া বুঢ়া পাত হ'লে বেছি ভাল আৰু। বহুতে বনায় তেনেকুৱা, কিন্তু আমি যিটো চাবোন বনাম একেবাৰে সহজ পদ্ধতি, আপোনালোকে একদম ধুনীয়াকৈ ঘৰতে বনাব পাৰিব। চাই থাকিব, তেতিয়া নিশ্চয় গম পাব। বলকচোন এতিয়া আৰম্ভ কৰোঁ। এইখিনি এতিয়া ধুনীয়াকৈ ধুই লওঁ, কাৰণ ধুলি কিবা কিবি লাগি থাকিব যে। নিমপাতখিনি ধুনীয়াকৈ ধুই কৰি ইয়াক গুচাই ল'লোঁ। এতিয়া ইয়াত মিক্সিত ধুনীয়াকৈ গুড়ি কৰিব লাগিব, মিহি কৰি। কিমান ধুনীয়াকৈ গুড়া হৈ গ'ল সেয়া। এইখিনি ধুনীয়াকৈ সেয়া গুড়ি হৈ গ'ল। আৰু এনেদৰে মই গোটেইখিনি গুড়ি কৰি লওঁ, আপোনালোকেও এনেদৰে ধুনীয়াকৈ গুড়ি কৰি ল'ব। মই সকলো ষ্টেপ বাই ষ্টেপ ধুনীয়াকৈ দেখুৱাই যাম, আপোনালোকে চাই থাকিব আৰু ঘৰত কৰিব পাৰিব, গম পাইছেনে? মই নিমপাতখিনি এনেদৰে ধুনীয়াকৈ গুড়ি কৰি ল'লোঁ। এনেদৰেও চাবোন বনাব পাৰি, কিন্তু মই ৰসখিনিহে ব্যৱহাৰ কৰোঁ, কাৰণ ৰসেৰে চাবোন বনালে চাবোন মিহি হয়। এতিয়া মই চাকনিৰে ৰসখিনি চেকি ল'ম, আপোনালোকে চাই থাকিব। নিমপাতৰ গুড়িখিনিৰ পৰা মই এনেদৰে চাকনিৰে চেকি ৰস উলিয়াই ল'লোঁ। এতিয়া মই বনাবলৈ আৰম্ভ কৰোঁ, চাই থাকক। এইটো হৈছে চাবোন বনোৱা মেইন বস্তু, গ্লিচাৰিন চব্বেছ বুলি কয়। এইটোৱে এয়া নিমপাতৰ ৰসখিনি গোট মাৰি ধৰি ৰাখে আৰু ফেন ওলায়। এতিয়া মই এইটো সৰু সৰুকৈ কুটি লওঁ। আৰু এটা কথা, ইয়াত আপোনালোকে কালাৰো দিব পাৰে আৰু গোন্ধ চেণ্ট দিব পাৰে। মই কিন্তু কালাৰ ব্যৱহাৰ নকৰোঁ, কাৰণ ঘৰতে ইউজ কৰাটো। মই ইয়াত চেণ্ট ব্যৱহাৰ কৰোঁ, কাৰণ চেণ্টটো দৰকাৰী নহয় জানো। এতিয়া সৰু সৰুকৈ কুটি লওঁ। Thank you.
এখিনি হৰু হৰুকৈ কুটা হৈ গ'ল। এতিয়া মই চেন ব্যৱহাৰ কৰিম। এইটো অনলাইনতে অৰ্ডাৰ কৰিলে পাব এমাজনত, আৰু এই সব বেচটো অনলাইনত অৰ্ডাৰ কৰিলে পাব। মই এইটো ঘৰতে বনাব পাৰে কিন্তু মই অনলাইনতে অৰ্ডাৰ কৰি লৈছোঁ, এমাজনত গ'লে আপোনালোকে পাই যাব। এতিয়া মই নিমপাতৰ ৰসখিনিতে এই চেন দি লওঁ। হৈ গ'ল। এতিয়া চাবোন ধুনীয়া ধুনীয়াকৈ গোন্ধাব আৰু। এইখিনি এতিয়া গলাই লওঁ, এনেদৰে মিহল কৰি লওঁ। প্ৰথমে এনেদৰে পাত্ৰ এটাত পানীখিনি উতলাই ল'ব লাগে। এতিয়া কমাই ৰাখিছোঁ মই, বঢ়াই দিওঁ ৰ'ব। তাৰপাছত ইয়াৰ ওপৰত এই চবেজ থকা পাত্ৰটো দিব লাগে, কাৰণ এই চবেজখিনি এই ভাপৰ দ্বাৰাহে গলাব লাগে। ডাইৰেক্ট যদি এনেদৰে পাত্ৰ এটাত চবেজখিনি দি দিয়া হয় তেন্তে পাত্ৰটোত লাগি ধৰে, সেইবাবে ভাপৰ দ্বাৰাহে গলাব লাগে। এনেদৰে দি দিওঁ। যেতিয়া গৰম হ'ব এইখিনি গলিবলৈ আৰম্ভ কৰিব। এয়া চাওকচোন, লাহে লাহে গলিবলৈ আৰম্ভ কৰিছে। এয়া দেখিছেনে, এনেদৰে লৰাই থাকিব লাগে। এয়া গলি শেষ হ'ব ধৰিছে আৰু। যেতিয়া সম্পূৰ্ণ এইখিনি গলিব নহয় তেতিয়াই নিমপাতৰ ৰসখিনি ইয়াত দিব লাগে। গলিছেহি আৰু, সম্পূৰ্ণ গলি গ'ল। এতিয়া মই নিমপাতৰ ৰসখিনি ইয়াত দি দিওঁ। এইখিনি নিমপাতৰ ৰসখিনি ইয়াত দিলোঁ। এতিয়া এনেদৰে ধুনীয়াকৈ গলাই ল'ব লাগে। যদি ভালদৰে এনেদৰে নগলাই নহয় তেতিয়া কি হয় গম পাইছেনে, চবেজখিনি বেলেগ হৈ থাকে আৰু নিমপাতৰ ৰসখিনি বেলেগ হৈ থাকে। এইখিনি ধুনীয়াকৈ মিহলোৱা হৈ গ'ল। এতিয়া এইখিনি গৰমে গৰমে এতিয়া এই চাবোন বনোৱা মলত দিবগৈ লাগিব। গৰমে গৰমে নিব লাগিব, ঠাণ্ডা হ'লে নহ'ব, কিন্তু গোট মাৰি যাব নহ'লে। অফ কৰি দিওঁ। এই মিহলোৱা চবেজখিনি এই চাবোন বনোৱা মলত দিব লাগিব। এতিয়া আপোনালোকৰ যদি এনেদৰে মল নাথাকে তেন্তে কাপতো বনাব পাৰিব। মোৰ যেতিয়া এনেদৰে মল নাছিল মই কাপ ব্যৱহাৰ কৰিছিলোঁ। এতিয়া মই এই মলত এই মিহলোৱা চবেজখিনি দি দিওঁ। এইখিনি এটা 15 মিনিটমান সময় ৰখিবলৈ দিওঁ, তেতিয়া গোট মাৰিব। চাই থাকিব আপোনালোকে, ধুনীয়াকৈ চাবোন হৈ যাব। চাবচোন চাবোনখিনি, চাওঁচোন এতিয়া প্ৰায় আধা ঘণ্টামান হৈছে, ধুনীয়াকৈ এৰাইছেচোন। এই দেখিছেনে বন্ধুসকল, কিমান ধুনীয়া হৈছে এয়া। ঘৰতে বনোৱা পিয়ৰ চাবোন, নিমপাতৰ চাবোন, কিমান ধুনীয়া হৈছে এয়া, দেখিছেনে। আৰু এইখিনি চাওঁচোন, এয়া দেখিছেনে কিমান ধুনীয়াকৈ এৰাইছে এয়া। এই দেখিছেনে, আৰু এয়া লাভ লাভ চাবোন, কিমান ধুনীয়া সেয়া দেখিছেনে। দেখিছে সেয়া কিমান মৰম লগা চাবোনখিনি, আমাৰ গা ধোৱা চাবোন ৰেডি। এয়া দেখিছেনে কিমান ধুনীয়া লাগিছে। চাৰিটাহে বনালোঁ, আমাৰ ঘৰৰ পৰিয়াল কম যে সেইকাৰণে কমাই বনালোঁ। ঘৰতে সকলো বস্তু আছে আৰু প্ৰয়োজন হ'লে আকৌ বনাই ল'ম। আৰু আপোনালোকেও বনাব দেই, আৰু কিবা অসুবিধা হ'লে নিশ্চয় কমেণ্ট কৰি জনাব, মই ইয়াৰ ৰিপ্লাই নিশ্চয় দিম। এয়া দেখিছেনে আপোনালোকে বনাবই দেই, কাৰণ আমাৰ ঘৰুৱা নিম, ঘৰুৱা চাবোন স্কিনৰ কাৰণে খুব ভাল, গতিকে নিশ্চয় ট্ৰাই কৰি চাব। বন্ধুসকল, আপোনালোকে ভিডিঅ'টো চাই কেনে পালে নিশ্চয় কমেণ্ট কৰি জনাব। যদি ভাল পাইছে তেন্তে লাইক আৰু শ্বেয়াৰ কৰি দিব। লাইক আৰু শ্বেয়াৰ কৰিলে মই ভিডিঅ' বনাবলৈ উৎসাহ পাম। প্লিজ লাইক আৰু শ্বেয়াৰ কৰি দিব। আৰু যদি চাবোন বনোৱাত কিবা অসুবিধা হয় তেন্তে কমেণ্ট কৰি জনাব, মই নিশ্চয় ৰিপ্লাই দিম। ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ।